খসা বুলি মারিছো চকুত ধুলি আনক ঠগাই খাইছো হাবাথুৰি মিছাকে খসা বুলি মারিছো চকুত ধুলি আনক ঠগাই খাইছো হাবাথুৰি কি যে হল দিন কাল ভাবি যে না লাগে ভাল কি যে হল দিন কাল ভাবি যে না লাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল মই তোমার মতা তো মই তোমার মানুহ তো আমি তিনিওটাই সঁচাকৈ বিয়াত ভাল কাম কৰিম বুলি গুৱাহাটীলৈ আহিছো হয় নেকি বিশ্বাস কৰ মোৰ সপোনেই আছিল গুৱাহাটীত এটা বিখ্যাত উদ্যোগপতি হোৱা তই পাৰিবি আৰু ই এজন অভিনেতা হোৱাৰ সপোন দেখিছো আৰু এওঁ বিখ্যাত সন্ন্যাসী হোৱাৰ সপোন দেখিছিল নেকি এ ৰা তহঁতৰ কাৰণে মই কি পিন্ধিবলগীয়া হৈছে বাৰু হে এই তহঁতে ভাবিছিলি মই ইয়ালৈকে আহিব নোৱাৰো হে মই আহি গ'লো না চবকে মই পিপি কিট পিন্ধাই লৈছোঁ পিপি কিট লৈ পিপি কিট হে ইয়াকো পিন্ধাই দিছোঁ যা ইয়াৰ জোখৰ কাপোৰটো নাপায় তথাপি পিন্ধাই দিছোঁ বুজিলোঁ তহঁতৰ কথাখিনি মই মোটামুটি বুজিলোঁ তহঁতে একো ভুল কাম কৰা নাই এইবোৰ আচলতে কি জান পৰিস্থিতি সময়ে মানুহক বৰ বেয়াকৈ জোকাৰে এতিয়া তহঁতক মই কেনেকৈ সহায় কৰিব পাৰোঁ ক এই কাঞ্চা বোলাটো বৰ বেয়া গুণ্ডা তাক যদি আমি তাৰ 50 লাখটো ঘূৰাই নিদিওঁ আমাক তিনিওটাকে সি মাৰি পেলাব মাৰিলে মাৰ তহঁত জানো জীয়াই থাকি কি আৱিষ্কাৰ কৰিবি নহয় নহয় আপুনি বুজা নাই আমি জীয়াই নাথাকিলে আপোনাক কোনে চাব তহঁতে কি ক'ব খুজিছ চিধাকে ক মই চিধাকে কৈছো দেউতা তোৰ ইমানবোৰ মাটি সম্পত্তি খাব কোনে অ আপোনাৰ ইমানবোৰ ধন সম্পত্তি মৰিলে কি আপুনি লগত লৈ যাব তাকেতো মামা জীৱনটোনো কি আমি জীয়াই থাকিলে আমাক সকলো বস্তু লাগে কিন্তু মৰিলে শেষ আনকি আমি খৰি দিয়া মাটি টুকুৰাও এটকা দি কিনিব লাগে অ দেউতা তই জীয়াই থাকোঁতে আমাৰ তিনিওটাৰে ধাৰটো মাৰি আমাৰ জীৱকেইটা ৰক্ষা কৰ দেউতা নিজৰ সন্তান বুলি ৰক্ষা কৰ তই পাৰিবি তোৰ পুণ্য হ'ব দেউতা পাৰিম দেই তই পাৰিবি তই সাহসটো কৰ তহঁতি এইটো দায়িত্ব মোক নিদিবি তহঁতক সহায় কৰিব পৰা হ'লে মোৰ ভালেই লাগিল হয় কিন্তু নোৱাৰিম নহয় বেয়া নাপাবি দেই দেখোন পিছে পিছে আহি মোৰ ৰুম পালিহি দেউতা ও দেউতা তই আমাক সহায় কৰিবি ন মই তোৰ অনুভৱটো গম পাই গৈছো তোৰ ইচ্ছাটো আছে তহঁতক সহায় কৰাৰ ইচ্ছাটো মোৰ সঁচাকৈ আছে ও দেউতা 50 লাখ টকাহে ভেৰি চিম্পল এই মানুহে কোটি কোটি টকা দাম দি আহিছে হেৰৌ 50 লাখ টকা মেনেজ কৰা ইমান সহজ কথা নহয় আৰে তোৰ গুৱাহাটীত ইমানবোৰ মাটি বাৰী আছে তাই অলপমান বিক্ৰী কৰি দিলে 50 লাখ টকা আহি যাব বিশ্বাস কৰক আপুনি এইটো কামত আমাক সহায় কৰক আমি চিৰদিন আপোনাৰ চাকৰ হৈ থাকিম চা বাবাহঁত মোৰ গুৱাহাটীত মাটি বাৰী আছে কিন্তু নাই থকা হ'লে মই সহায় কৰিলোঁ কিয় আপোনাৰ দেখোন মাটি বাৰী গুৱাহাটীত আছেই তহঁতক মই ইমান দিনে মিছাইহে কৈ আছিলোঁ আচলতে গুৱাহাটীত মোৰ মাটি বাৰী সা সম্পত্তি একোৱেই নাই অ' তেনেহ'লে এয়া কি এইখিনি যোগেন শৰ্মা নামৰ মানুহ এজনৰ সম্পত্তি মোক চোৱা চিতা কৰিবলৈ ৰাখি থৈছে এক প্ৰকাৰ চকীদাৰ বুলিয়ে ক'ব পাৰোঁ মাহৰ মূৰত কিবা এটা দৰমহা দিয়ে মানুহে সুধিলে ঘৰটো মোৰ বুলিয়ে কৈ দিওঁ আজি মালিক অহা কথা আছে আহিলে দেখিবিয়ে নহয়
গাড়ি শব্দ শুনিছো আহিলেই নেকি বুড়া চোন সাংঘাতিক অ চকীদাৰ হে ছাৰ ভালে ভালে আহি পালে আহক গোলমাল আহক গোলমাল আহক ছাৰ ঘৰখন বৰ ধুনীয়াকৈ ৰাখিছা কৃষ্ণ ধন্যবাদ ছাৰ সেইটোৱেতো মোৰ দায়িত্ব কৰ্তব্য মই ইয়ালৈ তোমাৰ লগত এটা বিশেষ কথাৰ বাবেহে আহিছো হয় ছাৰ এওঁলোক কোন এওঁলোক মোৰ আলহী দুদিনমানৰ কাৰণে আহিছে বিৰু এয়া ছাৰ এইখন ঘৰৰ মালিক নমস্কাৰ বহুদিন ছাৰ দিল্লীতে আছিল সেইকাৰণে ঘৰটোৰ চোৱা চিতা দায়িত্ব মোক দিছিল এতিয়া অৱশ্যে মই একেবাৰেই ঘূৰি আহিছো মোৰ বেলতলাত নিজৰ ঘৰ আছে আৰু মই তাতেই আছো হ'ব ছাৰ বহকচোন পিছে কৃষ্ণ এতিয়া আচল কথালৈ আহা কওকচোন ছাৰ মই ভাবিছো মোৰ এই প্ৰপাৰ্টিটো মই 5 বছৰৰ বাবে লীজত দিম আৰু ইতিমধ্যে কথা হৈ গৈছে গুৱাহাটীতটো প্ৰপাৰ্টি এনেই পেলাই থৈ লাভ নাই হয় ছাৰ আপুনি ঠিক কথা চিন্তা কৰিছে ইমান দিনে তুমি মোৰ লগতেই থাকিলা কিছুদিন ঘৰলৈ যোৱা মোৰ যদি আকৌ প্ৰয়োজন হয় মই মাতি আনিম কিন্তু আপদে বিপদে সহায় কৰিবলৈ মইতো আছোঁৱেই তুমি অকণো চিন্তা নকৰিবা হ'ব ছাৰ মই অকণো বেয়া নাপাওঁ আপুনি যি ভাল দেখে তাকেই কৰক এনেওতো মোৰ বয়স হৈ আহিছে সদায়নো মই ইয়াত কেনেকৈ থাকিম কেতিয়া মই যাব লাগে আপুনি খালি মোক ক'লেই হ'ল মই সাজু হ'ব লাগিব নহয় নাই নাই এনেকৈ ইহঁতকেইটাক বিচাৰি লাভ নাই ইহঁতে ইমান সহজে আমাক ধৰা নিদিয়ে ধৰা নদিয়ে ইহঁতক নাপালে যে মোৰ লাইফটোৱে বৰবাদ হৈ যাব ফুকন চাদা এইবোৰ আপুনি এনেই চিন্তা কৰি আছে এইবোৰ টকা আপোনাৰ যোৱা নাই নহয় সেই ফুকন বোলা মানুহজনৰহে গৈছে সেয়ে তোমাৰ ঘৰত আহি কিনে 50 লাখ টকা দি গৈছে এইবোৰ চাব গ'লে জনসাধাৰণৰ টকা নহ'লে এজন চৰকাৰী বিষয়াই ইমান টকা ক'ত পাব সেইটোতো হায়ে সেইটো মই জানো অ' কাঞ্চাদা নহ'লে ফুকনক একবাৰ লগ ধৰি কথাখিনি মীমাংসা কৰি লওক হে কিমান দিন আৰু এনেকৈ পলাই থাকিব কথাটো তহঁতে ঠিকে কৈছ মই চিন্তা এটা কৰি চাব লাগে এইকেইদিন বিনা পইচাত আৰামছে থাকিলিতো জীৱনত এনেকুৱা ঘৰত থাকি পাইছিলি এতিয়া এতিয়াও কিবা এটা ভাবিব লাগিব ভাব কিবা এনেকুৱা এটা ভাব যাতে আমি বহুত টকা পাওঁ কাঞ্চাৰ 50 লাখ টকাৰ ধাৰ মাৰিব নোৱাৰিলেও কিছু অন্তত তাক ঘূৰাই দিব পাৰোঁ যাতে আমি শান্তিত থাকিব পাৰোঁ অশান্তি লাগি গৈছে আৰু এটাই উপায় আছে কি আমি চুৰ কৰিব লাগিব চুৰ কিন্তু সাধাৰণ মানুহৰ ঘৰত নহয় আমি এনেকুৱা মানুহৰ ঘৰত চুৰ কৰিম যিবিলাক বহুত ধনী মানুহ চিন্তা কৰিলে কি হ'ব শেষ আশা সেই বুঢ়াজনে আছিল এতিয়া তেওঁ ঠকিলে এতিয়া খাম কি থাকিম কৰে ৰ না মোক ভাবিবলৈ দে ভাব আৰু এটা ফটোৱা আইডিয়া ভাব কি হ'ল একচুৱেলি বিৰু তই যিবোৰ এতিয়া ভাব নহয় চব ফটোৱা হয় এটাতো ছাকচেছ নাই কি ক'লি অঁ ঐ মামা ফটোৱা আইডিয়া দিলেও এইকেইদিন বিনা পইচাত আৰামছে থাকিলিতো জীৱনত এনেকুৱা ঘৰত থাকি পাইছিলি এতিয়া এতিয়াও কিবা এটা ভাবিব লাগিব ভাব কিবা এনেকুৱা এটা ভাব যাতে আমি বহুত টকা পাওঁ কাঞ্চাৰ 50 লাখ টকাৰ ধাৰ মাৰিব নোৱাৰিলেও কিছু অন্তত তাক ঘূৰাই দিব পাৰোঁ যাতে আমি শান্তিত থাকিব পাৰোঁ অশান্তি লাগি গৈছে আৰু এটাই উপায় আছে কি আমি চুৰ কৰিব লাগিব চুৰ কিন্তু সাধাৰণ মানুহৰ ঘৰত নহয় আমি এনেকুৱা মানুহৰ ঘৰত চুৰ কৰিম যিবিলাক বহুত ধনী মানুহ যাৰ ঘৰত চুৰ কৰিলেও
সেইবিলাক মানুহৰ একো সমস্যা নহয়। হে ভগৱান, একটো হবলৈ যে ইমান ষ্ট্ৰাগল কৰিব লাগে নহয়। ঠিক আছে ছাৰ, ৰাখিছো দেই। চাবি গুচা লওক ডাঙৰ ঘৰটো। ছাৰ, মোৰ প্ৰয়োজনীয় বস্তুখিনি কাষৰ সৰু ঘৰটোতে থৈছোঁ। প্ৰয়োজনীয় মানে কি আৰু, কানি কাপোৰখিনিহে, আৰু ইহঁতকেইটাও আজি ৰাতিটো থাকক আৰু, ৰাতিপুৱা আমি একেলগে গুচি যাম। ঠিক আছে বাৰু, ফোন কৰি থাকিবা হা। ঠিক আছে ছাৰ, আহোঁ। এতিয়াৰ পৰা আমাৰ এটাই টাৰ্গেট, আমি চুৰ কৰিম, আৰু চুৰ কৰা টকাৰে আমি এটা ভাড়াঘৰ ল'ম, আৰু লাহে লাহে টকা গোটাই গোটাই আমি অলপ মাটি কিনিম, আৰু মাটি কিনি আমি এটা ধুনীয়া ঘৰ সাজিম। তাত বাহিৰে আমাৰ একো উপায় নাই। তাকেইতো, এই পেটটোৰ বাহিৰে আৰু ইমানবিলাক সমস্যা সমাধান কৰিবলৈ আমি চুৰ কৰিবই লাগিব। বল তেনেহ'লে আজিৰ পৰাই আৰম্ভ কৰোঁ। বল তেনেহ'লে আমি প্ৰথম চুৰ ক'ত কৰিম? অলপ ধৈৰ্য ধৰ, কৈ আছোঁ। আমি কাৰ ঘৰত চুৰ কৰিম, কেনেকৈ চুৰ কৰিম, কোনটো এংগেলেদি ঘৰটোত সোমাম, কোনটো এংগেলেদি ঘৰটোৰ পৰা ওলাম, এই গোটেইবিলাক প্লেনিং আমি দিনতেই কৰিব লাগিব। চাবি যাতে এটা ভুল প্লেনিঙে আমাক কিন্তু আকৌ বিপদত পেলাব। বল এতিয়া, বল বল বল। ইয়াত কেতিয়া কলৈ গ'ল? এতিয়ালৈকে খা খবৰ নাই, একেবাৰে ফুটি দিলে নেকি? নাই নাই, কানি কাপোৰখিনিতো আছে, ঠিক নাই, যাবও পাৰে। সঁচা কথাটো গম পালেই যেতিয়া ইয়ালৈ আহিনো কি কৰিব। মোৰ সম্পত্তি দেখি প্ৰথমতে সিহঁতে মোক বাপেকেই কৰি পেলায়। হে, চব স্বাৰ্থপৰ, গম পাই গ'লো। বাৰু, ময়োতো চিকৰা, ইমান সহজতে এৰি দিয়া ভকতে কেয়াৰ দি নহয়। তহঁত যলৈকে যাৱ পিছে পিছে এই কেয়াৰ দিও যাব, তহঁত ডালে ডালে মই পাতে পাতে। ঐ বিজু, মোৰ নজৰত ঘৰ এটা আছে। ক'ত? নালাপাৰাত, ইয়াৰ পৰা বেছি দূৰ নহয়। হয় নেকি? ধনী মানুহ মানে চৰকাৰী বিষয়া, দুই নম্বৰ কৰি বহু সা সম্পত্তি গোটাইছে। মই জনাত নালাপাৰা ঘৰটোত কোনো নাথাকে, মাহেকত কেতিয়াবাহে তালৈকে মানুহ অহা যোৱা কৰে। আচ্ছা আচ্ছা আচ্ছা, ইচ্ছা কৰিলে প্ৰথম ট্ৰাইটো আমি তাতেই মাৰিব পাৰোঁ। আৰে, মানুহৰ ঘৰত গৈ আমি কি লাভ? অৰে, ধনী মানুহৰ ঘৰ বেজী এটা পালেও বহুত। এতিয়া আমি বেজীহে চুৰ কৰিব যাম নেকি? ঐ মামা, বেছি দেৰি কৰিব নোৱাৰি, সোনকালে বল, এবাৰ ঘৰটো চাই আহোঁ, সুবিধা পালেই সোমাই দিম। বল বলা। ঐ নিশিকা চাউল, আহ বল। ঐ, খবৰটো পাক্কানে? 100%। যোৱাকালি ৰাতিও সি ঘৰলৈ আহিছে। খুব সম্ভৱ সি ৰাতি ঘৰলৈ আহে আৰু ৰাতি পোহৰ হোৱাৰ আগতে সি ঘৰৰ পৰা ওলাই যায়। আচ্ছা, সি তাৰমানে মোৰ লগত খেল খেলি আছে। বাৰু দেখা যাওক কৰ পানী কলৈ যায়, আজি ময়ো ৰৈ থাকিম। এই কাঞ্চা কেতিয়া আহে তাক ধৰিবই লাগিব আজি। তই ইয়াতে থাক, অজয় আৰু মই ভিতৰলৈ যাওঁ। কোনোবা মানুহ অহা গম পালেই তই ফোন কৰি দিবি, অজয় মই ওলাই আহিম, তই পুৰা চকু কাণ মাৰি থাকিবি। ইমান দেৰিলৈকে তাৰ দেখা দেখিয়ে নাই যে কাঞ্চাৰ। কালি ৰাতিও সি দেৰিকৈ আহিছে, খুব এটা সম্ভৱ আজিও সি দেৰিকৈ আহিব। হে, অঁ ইমান দেৰিকৈহে চাওঁ, ৰখি থাকিম আজি। গলমা
বঢ়িয়া। তই ইয়াতে থাক, অজয় আৰু মই ভিতৰলৈ যাওঁ। কোনোবা মানুহ অহা গম পালেই তই ফোন কৰি দিবি। অজয় মই ওলাই আহিম, তই পুৰা চকু কাণ মাৰি থাকিবি। দীপাৱলী মেডাম, হ্যাপি দীপাৱলী। আরে তহত বোলো এফাল দি গৈ আছিল, দেখিলো আপোনাৰ ঘৰটো ইমান ধুনীয়াকে সজাইছে, শুভেচ্ছা এটা দি যাওঁ। তহতলৈও থাকিল। হয় মেডাম, আপুনি ঘৰটো ইমান ধুনীয়াকৈ সজাইছে কিন্তু মাটিৰ চাকি জ্বলোৱা নাই। সেইবোৰ কৰিবলৈ ক'ত সময় পাবি, আকৌ থানালৈ যাবই লাগিব, সেইবাবে এইবোৰেই জ্বলালো আৰু, নহলে ঘৰখনো আন্ধাৰ হৈ থাকে নহয়। মেডাম, এই চাকিবোৰ চীনত নিৰ্মিত, কালী পূজা দীপাৱলী এইবোৰ হ'ল আমাৰ উৎসৱ। আমাৰ সদায় থলুৱা উদ্যোগত নিৰ্মিত মাটি চাকিবোৰ ব্যৱহাৰ কৰিব লাগে, আমাৰ নিজৰ সামগ্ৰী ব্যৱহাৰ কৰিব লাগে। অঁ, তেনে কৰিলে আমাৰ যিবোৰ মানুহ থলুৱা মৃৎশিল্পৰ লগত জড়িত তেওঁলোকে এটা উপাৰ্জনৰ পথ পাব, তেতিয়া আমাৰ ঘৰখনৰ লগতে তেওঁলোকৰ ঘৰখনো পোহৰ হ'ব। কৰোণা মহামাৰীত এনেকুৱা উদ্যোগবোৰৰ বহুত ক্ষতি হৈছে, দুটা বছৰৰ পিছত আমি দীপাৱলী উদযাপন কৰিবলৈ সুবিধা পাইছোঁ। আহক আমি তেওঁলোকৰ কথাও ভাবোঁ, অসমত নিৰ্মিত মাটি চাকিবোৰ জ্বলাই আমি নিজৰ লগতে তেওঁলোকৰ ঘৰবোৰ জ্বলাই দিওঁ। একদম ঠিক কথা কৈছে তহঁতে, ময়ো এতিয়া এই ইলেক্ট্ৰিক চাকিবোৰ আঁতৰাই মাটিৰ চাকিৰে দীপাৱলী উদযাপন কৰিম। অ' মেডাম, মই লৈ আহিছোঁ নহয় মাটিৰ চাকি, এয়া লওক। ঠগাই খাইছো হাবা তুলি, মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক, ঠগাই খাইছো হাবা তুলি। কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল, কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল। গোলমাল আজি গোলমাল, গোলমাল আজি গোলমাল, চৌপাশে মাথো পাইমাল, পকেটত নাই মাল, মন নালাগে ভাল, গোলমাল।